প্ৰেমিক বিষ্ণুৰাভাৰ প্ৰেম আছিল হৃদয়ৰ গভীৰতম কোণৰ পৰা নিঃসৃত। ভাৱৰ কোমলতা আৰু গভীৰতাৰ লগত ৰজিতাক খুৱাই কৰা শব্দচয়নে গীতসমূহক প্ৰদান কৰে এক অনন্য মাত্ৰা। আধুনিক অসমীয়া প্ৰেমৰ গীতসমূহৰ অন্যতম শ্ৰেষ্ঠ এটি গীত শুনা সেই গান। সেই গান শুনা সেই গান তোমার হিয়াত যার সুর ঘুমতীত সপুন বিভুর আজি জাগিব সেই সুর শুনি গান আজি জাগিব সেই সুর শুনি।